আমেরিকার হয়, আমেরিকার বন্ধু সকলক আমি বহুত লগ পাওঁ। অলপ আগত লটাস টেম্পলত এজনক লগ পাইছিলোঁ আৰু ইয়াতে আমি আৰু দুজনক লগ পালোঁ। দিস ইজ আৱাৰ নেটিভ লেংগুৱেজ। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। এয়া আমি ৰাজঘাটৰ ভিতৰত সোমাই আহিছোঁ, য'ত মহাত্মা গান্ধীক সমাধি কৰা হৈছিল আৰু মহাত্মা গান্ধীৰ সমাধিস্থল ৰাজঘাট এইটো ভিডিঅ'ত দেখিবলৈ পাব। সোমাই আহিছোঁ ভিতৰলৈ আৰু অলপ ফুৰি চাওঁ আৰু ওৱান অফ দ্য হিষ্টৰিকেল প্লেচ। চ' উই কেন চি দিছ, লেটছ গো। ইয়েৱালা ইয়াত লিখা আছে মহাত্মা গান্ধী 1869-1948 পুৰা লিখা আছে। এইটো মহাত্মা গান্ধীৰ যি সমাধিস্থল তাৰ ভিতৰৰ দৃশ্য, ভিতৰৰ লোক। বৰষুণ পৰি আছে। বিশেষ মানে চাব লগা আছিল, মই অহা নাই, এইটো ফাৰ্ষ্ট টাইম মহাত্মা গান্ধীৰ সমাধিস্থল। মই ক্লাছ ফ'ৰৰ ছাত্ৰ ছাত্ৰীসকল, মহাত্মা গান্ধীৰ সমাধিস্থল ৰাজঘাট কিতাপত পঢ়িছিলা, ভিডিঅ'টোত চাব পাৰিবা। এইটোৱেই মহাত্মা গান্ধীৰ সমাধিস্থল, যাক ৰাজঘাট বুলি কোৱা হয়। চাবা ইয়াত আছে, মই দেখুৱাই আছোঁ ওপৰৰ পৰা ধুনীয়া। সেইটো দিছ ইজ আমাৰ জাতিৰ পিতা বাপু, বাপু য'ত সমাধি কৰা হৈছিল সেইখন ঠাই। আৰু ইয়াৰ পৰাই আজিৰ ভিডিঅ' চাওক, বেক কেমেৰাত দেখুৱাইছোঁ। ইয়াতেই জাতিৰ পিতা মহাত্মা গান্ধীক সমাধি কৰা হৈছিল। 1869 চনত জন্ম লোৱা আমাৰ জাতিৰ পিতা মহাত্মা গান্ধী 1948 চনত নাথুৰাম গডছে গুলিয়াই হত্যা কৰিছিল আৰু সেই মহাত্মা গান্ধীক ইয়াতেই সমাধি কৰা হৈছিল। তাতে অলপ জুই জ্বলি আছে, মই জুম কৰিছোঁ চাওক, জুই জ্বলি আছে। জুই জুই কৰা জ্বলিয়েই থাকে নেকি নাজানো, আহিছোঁ যেতিয়া। এইটোৱেই সমাধি ক্ষেত্ৰ, ইয়াত জ্বলিয়েই থাকে। তো ইয়াৰ পৰাই দেখিলে ভাল লাগিব, ইয়াৰ পৰাই চাৰিওপিনে ঘূৰি দেখুৱাই আছোঁ চাওক। তো এইটোৱেই হৈছে, চাব লগা বস্তু আছিল, চোৱা নাছিলোঁ, ফাৰ্ষ্ট টাইম এট ৰাজঘাট। চাৰিওফালে এনেকুৱা এক প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ, একদম মানে চাৰিওফালে বহুত সুন্দৰকৈ সজাইছে। আৰু মাজত আপোনালোকে চালে গম পাব, চাৰিওপিনে ৱাল কৰি মাজত বাপুৰ সমাধি ক্ষেত্ৰটো ৰাখিছে ইমান আটক ধুনীয়াকৈ। বাপু মহাত্মা গান্ধী, বাপুজীক ইয়াৰ পৰাই লাল চালাম, সহস্ৰ প্ৰণাম জনাইছোঁ বাপুক। এই ভিডিঅ'টোৰ যোগেদি এইটোৱে হয় বাপুৰ সমাধি ক্ষেত্ৰ। নমস্তে, where are you from? America. America? US. Yes. Where from? US. The land of the free. Achcha, achcha. Where are you from? I'm from Assam.
You're from where? Assam. Guwahati. Guwahati? Assam Guwahati? Assam Guwahati. Amazing. Nice to meet you. Nice to meet you. Chalo. Chalo. Like America, right? Hello. America, bande hokolok am bahut lok pao. Olobagot Lotus Temple jonok lok paisilu. Aru yate ami aru dujonok lok palu. This is our native language. Your native language? Yes. Wow, thank you. Beautiful. Eto Bapur Samadhi Khetror aru eta side er pora view tu moi dekhoi disu. Kene ko hobo? তলত কে উপরতে ভাল উপরের পড়া ভিডিওটো ভাল হয় তলত গলে ভিডিও বেশি এটা ভাল না এই বাপুর সমাধিস্থলত যোৱা প্ৰৱেশদ্বাৰ সময় খুব কম যাৰ বাবে আমি ওচৰত নগলোঁ ওপৰৰ পৰা আপোনালোকক বহুত ধুনীয়াকৈ দেখুৱাই দিলোঁ বন্ধুসকল এয়া আছিল মহাত্মা গান্ধীৰ সমাধি ৰাজঘাট আৰু ৰাজঘাটৰ ভিডিঅ' আৰু ৰাজঘাটত আৰম্ভ কৰি ৰাজঘাটতে শেষ কৰিলোঁ ভিডিঅ'টো নতুন আৰু এটা ভিডিঅ' আকৌ আহিব চাব দিল্লীত আহি কি কি কৰিলোঁ ক'ত ক'ত গ'লোঁ সকলোবিলাক ভিডিঅ' পাই যাব তো যদি চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি ৰাখিব ক'ত ক'ত গ'লোঁ সকলোবোৰ ভিডিঅ' সকলো পাই যাব